ডিম্পল এবং ডক্টর সুমিত ক্ষেত্রে আজ দিন পরে পুঁথে মা এম কিছু নির্দেশ দিয়েছেন আস নির্দেশ মুবক যেমন কি আমি ডিম্পলঙ্কর আডভোকেট সহ আলোচনা করলে যে দুহে একাঠি রহবে এবং যেভাবে ভাবে দুহে একাঠি পরে সবু খরচ বহন করবে ডক্টর সুমিত এবং তা পরবর্তী সময়ের যেতবে কিছু নির্দেশ দিয়েছিল পূর্বুর যে সর্ত লা পাঁচটি সর্ত সেই পাঁচটি চৰ্তু সম্পূৰ্ণভাৱে মুক্ত কৰি দিয়া যায় যা কিছি পাৰিব আলোচনা কৰি পাৰিব সুৰক্ষা দৃষ্টি ৰাতিদিন পুলিচ জগুটোৱে তাহাই সাপ্তাহিক ৰপৰ্ট প্ৰদান কৰিবয় প্ৰটেকচন অফিচৰ এখন সম্পৃক্ত থানা অধিকাৰী ত বিষয় বিস্তৃতভাৱে আলোচনা কৰিব প্ৰথম কৰোঁ ডক্টৰ সুমিতকৰ আডভোকেট আম সৈতে উপস্থিত অতি আমি আলোচনা কৰিব আলোচনা কোনো স্বাগত কৰু প্রথম কথা হল সাত দিন পরে আপনার গোটে তা মেন পিটিসন জড়িয়ে আপনার পিটিশন দায়ের করি কোর্ট নিকটে রয়েছিল তো তাকে নিয়ে কি আপনার আজকে কোর্টে দায়ের করেছেন না করেন না আমি তার কাউটর দেওয়া গোটে সপ্তাহে সময় মানি আচ্ছা কেন সেম কিছু কারণ থাইপরে কি ক কারণ যেহেতু ডক্টর সমিত কুমার সাও জুডিসিয়াল প্রোটেকশন বর্তমান আসকা আইবি রয়েছেন আইবি রেষ্ট হাউস্রে তেণুকি তাঁর উইদৌট ইনস্ট্রকশন আছে রিপ্লাপার কাউন্টার দিয়ে পাবনা আমি সময় মানিছ এই যে পাঁচটি শর্ত লা যেমি পরে পারিবে নাহি। एवं पुलिस तुम दिन राति जगूला से शर्त उठी जा हाँ से शर्त सब उठी वर्तमान अच्छा, किसी बर्तमान समस्त निश्चित भाव अच्छा था, आ गोटे कथा जिते बेच पूर्व जे स्वामी स्त्री दुहे बर्तमान नै रे किछ नहींवर कोर्ट किसी अर्डर करना मान्यवर एस ड जेम जे अर्डर सुमित कुमार साहू ত্ৰীৰ তপস্বী দাস গোটেই ভৰা ঘৰটি এৰেঞ্জমেণ্ট কৰিবে যি ঘৰে ইলেক্ট্ৰিক পানীৰ সুবিধা থাকিব তাই খাদ্য মেডিচিন আ বেচিক নিডছ যা অ তাৰ ফুলফিলমেণ্ট পাই সেই অপৰেচন কৰিব আচ্ছা তপস্বিনী ক্ষেত্ৰত যিহেতু বৰ্তমান সুমিতকৰ স্ত্ৰী হ'ল তপস্বিনী অৰফ ডিম্পল তুমি যা যা সেই অত্যাৱশ্যকীয় খৰচ হ'ব বা ৰেণ্টেড ঘৰ কথা কয় এইসব খৰচ বহন কৰো কিন্তু মোৰ স্পষ্টভাৱে প্ৰত্ৰিয়া স্বামীস্ত্ৰী দূহে বৰ্তমান একাঠি ৰমি এছ ডি জি এম ক'ৰ নিৰ্দেশ ৰমি কিছু কোৰ্টৰ অৰ্ডাৰ নাই নাই অন্লি ডক্টৰ সুমিত কুমাৰ চাহু ত্ৰীৰপৰাই গোটেই ভৰাঘৰটি এৰেঞ্জমেণ্ট কৰি পাৰিব আৰু তাৰ খাদ্য মেডিচিন আৰু বেছিক নিডছ ফুলফিল কৰিবে बर्तमा समय भिड डक्टर सुमितको सहित आलोचना गरिरहेक नै नै सिक्तिपार कि जो पार नहीं। अच्छा। आ, निर्देश आसला मतामत आम एपी नबु थिले निर्देश अनुसार निर्देश को গোটেই আমাৰ গোটেই কনফিউজ হ'ব যে স্বামী দৰ্ট কষ্ট নিষ্পত্তি কোৰ্ট কেৱল তাক কৈছে গোটেই চেপাৰেট চেপাৰেট ৰেণ্ট হাউচ তই প্ৰভাইড কৰিবৰ বেচিক নিডছ ফুড প্ৰপৰ ইলেক্ট্ৰিচিটৰ সপ্লাই থানিটাইজ ৰূমা হৈ থাকিব সেই গোটেই আৰু ঘৰ দে বেচিক নিড যা দে কিন্তু সাথী হৈ ৰ অৰ্ডৰ কোন কিছু মেনচন কৰাহে নেকি কিন্তু সে যদি চাহিবে দুই জন যেমন এটি র যদি চাহিবে রয়েপারে কিন্তু কোর্ট সেমি কিছু অর্ডার কর না কোর্ট খালি অর্ডার করছেন যে গোটে সেপারেট রেন্টেড হাউস সে প্রোভাইড করবে আমার বেসিক নিডস আ ফেসিলিটি আচ্ছা বর্তমানে সেই নেবে আসিকার নেবে না যেমন কিছু কোর্ট যেহেতু আসিকার স চাকি করছেন तो मोर धारणा आसिका पा रुम कम्बा आसिक हिँड रुम टीमा प्रोभइड गरे जु आस्कार चाकि गर्छ आउँ झि ब्रह्मपुर ब्रह्मपुर आउ यहाँ साप्ताहिक रिपोर्ट एवं प्रोटेक्शन ऑफिसर छत्रपुर से प, आ, वीकली रिपोर्ट सबमिट गरे मान्यवर एस डिजे अदालत ओके बर्तमान आसम्म सतर तारिखको कोर्ट बेला पाउ তেতিয়াহলে আপোনাৰ যিটিচন ডিম্পল পটু আছিল আপোন তাৰ উত্তৰ ৰখিবৰ সেমি কিছু আলোচনা হ'ল কি ডৰ সুমিত কোন মত নেওচোন নাই দেখন্তু এবাৰ আমাৰ সন্ধিয়া সময়ত আমাৰ অৰ্ডাৰটা আছিল যিহেতু আমি এপৰ্যন্ত সুমিত কিন্তু কোৰ্টৰ নিৰ্দেশ থাকিল স্পষ্ট নিৰ্দেশ থাকিলে সৈতে মিছিপাৰিব আই এ চি আকা প্ৰটেকশ্যন অফিচৰ ব্যতীত আও কেিপাৰিব নেকি যিহেতু আমি মানে মিছি নে ক'ৰ্ট এই আমি কোৰ্টুক সাতদিন সময়ত যামৰ পিটিছনাৰ তৰফৰু আডভোকেটৰ যি পিটিছন দিলে তাৰ কাউণ্টৰপৰাই আমি আজি সাতদিন সময় মাগিছিলোঁ আৰু কালি আমি অদালত অর্ডর যাই আমি মিশবু আমি ক্লায়েন্ট সহ সে তার সাতদিন যে রইলে উভয় তাঁর ভিতরে কোণ নিষ্পতি তা মানসিক স্তরের কোণ সে ভিতরে অন্ডরস্টাডিং হয়েছে এসব বিষয়ে চিন্তা করি আমি আমার কাউন্টারটি আমি সাত দিন সময় মি ভিতরে কাউন্টার আমি দেব ওকে বিশেষভাবে ধন্যবাদ দেবী দুই আইনজীবী মধ্যে আমার সহ উপস্থিত লে ডক্টর সুমিতর আর বিশেষভাবে আলোচনারে সে গোটে মত চন্তি। যে ডক্তৰ সুমিত ভৰা ঘৰ কাঢ়িব নিজ স্ত্ৰী ৰখিবৰ খৰ্চ বহন কৰো নিজে ৰহবে কি নাই গোটেই দ্বন্দ্বু ভিতৰক আছিল যেমতেকি কৈছে যে এছ টি জি এম কোনো স্পষ্টভাৱে লেখি নাহি যে একাঠি ৰুগেদৰ কথা লেখি নাহি তোমাৰ উপৰে ৰ নিৰ্ভৰ কৰে সেনে দাঠি ৰ নৰহিব আৰু আগুকু আগক আগামী সতৰ তাৰিখৰ অপেক্ষা যে যে নৰহবে এখন যোন নিটন মুখ্য পিটিছন পিছে ডিম্পল নিকটৰু তাৰ উত্তৰ কণ ৰখিব ডক্টৰ সুমিত সা ব্ৰহ্মপুৰৰ কামেৰা পচন শুভেন্দু সৈতে পিতাম্বৰ নাহুজ